তো মানে বানবে পেগলহি আর এটালে মানে এজন মানুষ দেখা নাই কাব লাগবে রাতেপা কোনো নুঠে নাকি সোনকালে আগে সেম আসিল দশ দিন ডেইলি পাঁচটা বাজার ওলাও মানে ডেইলি একখিনিকে দেখো কিন্তু আজি সব চেঞ্জ দেখিছ তো মানে এনেকে চেঞ্জ করে থাকিম আর মানে এই দশ দিন এনেকে অহা যাওয়া করিম তারপর আকো চেঞ্জ করিম তো তেতিয়াহে ভালো লাগিব। তো বন্ধুসকল ৰাতিপুৱা চাৰিটা বজাতে এতিয়া আন্ধাৰে মন্ধাৰে ওলাইছোঁ। তো নমস্কাৰ বন্ধুসকল, মই এটি যাব এইটো চেনেলত আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। তো বৰ্তমান চাৰিটা বাজি আছে আৰু দেখিছে পুৰা আন্ধাৰ। তো মানে কেইটা তিনিটা পঞ্চাছতে উঠা হ'ল। তো এতিয়া আন্ধাৰে মন্ধাৰে হ'লেও মুঠতে চেলেঞ্জ যিটো আছে যেনেকে লেভেল হাই কৰি কৰি গৈ আছোঁ, যেনেকে টাফ কৰি কৰি গৈছোঁ তেনেকে কমপ্লিটো কৰিম। তো বলক তো এতিয়া অফুলীয়া পাই গ'লোহি। তো মানে যেতিয়া ৰাতিপুৱা পাঁচটা বজাত ৰাইড কৰা হয় তো মানে চৰাই চিৰিকটিয়ে মানে পূৰা মানে মনটো ভাল কৰি উঠিলে আৰু এতিয়া আৰু এতিয়া অকল মানে ল'ৰা কেইটামানক অকল দেখি আহিছোঁ। এই ঠাণ্ডাটো মানে কেনেকৈ আছে তো মানে বানবে পেগলহি আৰু এতিয়ালৈকে মানে এজনো মানুহে দেখা নাই কাব লাগিব ৰাতিপুৱা কোনো নুঠে নেকি সোনকালে। তো একদম অকলে আগত কুকুৰ দুটামান দেখিছোঁ বাৰু, পুরা খালি অকল এখন গাড়িহে মানে নাইট সুপার এখনহে অকল দেখিছো, বেলেগ গাড়িও দেখায় নাই। তো বন্ধুসকল কথাটো কি হল, ৰাতিপুৱা মানে মাত ওলাই আনিছিলে ভালকে তো ঠান্ডাত, তো মানে চাউণ্ডটো বহাই লওক। তো বন্ধুসকল সোনকালে যেতিয়া চাৰিটা পঞ্চাছত ওঠো পাঁচটা বজাত ওলাই আহোঁ। তো মানে আজি এতিয়া 4:50 হৈছে আৰু মানলে আৰু 10 কিলোমিটাৰমান আছে। তো মানে আগবাঢ়িছোঁ আৰু তেনেকৈ এতিয়া ৰাতিপুৱা আহি ভালেই লাগে, যিমান সোনকালে আহিব পাৰে সিমান ভাল, কিন্তু আন্ধাৰ হৈ থাকে এইটোৱে আৰু। মানে এতিয়াও অহাকালিৰ পৰাও একেটা টাইমতে আহিম। তো বন্ধুসকল ইয়াত ৰাসৰ বৰ আখৰা হৈছে সম্ভৱ ৰাতিপুৱালৈকে, কি ক'ব আৰু, ভাল কেমেৰা নহয় এনেকুৱা দেখাব। ৰাতিপুৱালৈকে হৈ আছে তো মানে এইকেইদিন যেনেকুৱা যি মানে অনুভৱ দেখি আছিলোঁ, তো মানে আজি টোটেলি একদম বেলেগ। তো মানে ঘৰৰ পৰা ওলোৱাৰ পৰা যিটো মানে আগতে চেম আছিল দহ দিন ডেইলি পাঁচটা বজাত ওলাওঁ মানে ডেইলি একেখিনিকে দেখোঁ, কিন্তু আজি সব চেঞ্জ দেখিছোঁ। তো মানে এনেকৈ চেঞ্জ কৰি থাকিম আৰু মানে এই দহ দিন এনেকৈ অহা যোৱা কৰিম তাৰপিছত আকৌ চেঞ্জ কৰিম, তো তেতিয়াহে ভাল লাগিব। তো আৰু ৰাতিপুৱাই মানে বৰ আখৰা নৃত্য দেখি আছোঁ, তো মানে ভাল লাগিছে দেখিও মানে ৰাসৰ। তো সদায়নো কিমান তলত চাইকেল চলাই থাকিম, আজি ওপৰতে উঠাই দিলোঁ আৰু। তো বন্ধুসকল আজি বহুত সোনকালে মৰাণ পাই গ'লোহি। তো এতিয়া 17 কিলোমিটাৰ হৈ গ'ল। তো ইয়াৰ পৰাই লাহেকৈ এতিয়া ঘূৰোঁ আৰু।
যেহেতু মনে অকল চৰাই মানে টাউনতো চৰাই বেছি বুলি আৰু মানে সেই হোটেলখন আগত খাবলৈ দিয়ে সদায় তো সেইবাবে তাত গোট খায় চৰাইবোৰ। তো বন্ধুসকল বামুণবাৰী পাই গ'লোহি। তো এইডোখৰ মানে পূৰা স্পীড আহিছিলোঁ। তো মানে আৰু এজন মানে চাইকেল চলাই আছিলে, তেওঁলোকৰ ৰেষ্ট লগা নিচিনাই হৈছিলে আৰু। তো মানে পূৰা স্পীড আহিছিলোঁ এইটো। তো বন্ধুসকল এতিয়া অখিলাই পাই গ'লোহি আৰু এতিয়া জিম আৰু। তো মানে আজি বহুত জলদিয়ে হ'ল, তো এতিয়া ছটা বাজি পাৰ হৈছেহে, ছটা বাজি পাৰ হৈছে আৰু পাই গ'লোহি। তো মানে যিহেতু খালি গাহে মানে ভিডিঅ' দিয়া কথা আছিলে, তো স্প্ৰিং লৈ গৈছিলোঁ। তো স্প্ৰিং মাৰিলোঁ, খালি গাহে চব ভিডিঅ' দিছোঁ মানে আৰু, যেতিয়ালৈকে পেট নকমে মানে দিয়ে থাকিম এনেকৈ। তো বন্ধুসকল আজি বেক মাছলৰ এক্সাৰচাইজ মানে বেক মাছল আছিলে, তো তাৰে এক্সাৰচাইজ। তো বন্ধুসকল ষ্টৰেজৰ প্ৰব্লেমৰ বাবে অলপমান ভিডিঅ'বোৰ মানে ভালকৈ ক্লিপবোৰ ল'ব পৰা নাই। তো যিমান পাৰোঁ সোনকালে ভাল ভাল ভিডিঅ' দিবলৈ চেষ্টা কৰি আছোঁ। তো সদায় নতুন নতুন চেষ্টা চলি আছে। তো ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে কমেণ্ট কৰি জনাব, আৰু যদি মানে আপোনালোকে কমেণ্টেই নকৰে কেনেকুৱা কি হৈছে, কিবা যদি ভুলো হৈছে তেতিয়াহ'লে ক'ব কমেণ্ট কৰি। ধন্যবাদ।